দেশৰ সমানে আগবাঢ়িছে আজিৰ নারী। রাজ্যত নারী সবলীকরণৰ প্রতিফলন ঘটিল চতুর্থ বর্গৰ পরীক্ষা। দেওবাৰে উজনিৰ পৰা নামনিলৈ হিচৰতি হৈ থকা 1484টা পৰীক্ষা কেন্দ্ৰত দেখা গ'ল মহিলাৰ ভিৰ। কি তেজপুৰ, কি শিৱসাগৰ, সকলো পৰীক্ষা কেন্দ্ৰত মহিলাৰ লানি মিচিগা শাৰী। কোকৰাঝাৰ আৰু গোসাইগাঁওতো মহিলাৰ সংখ্যাধিক্য। মঙলদৈৰ কেইবাটাও পৰীক্ষা কেন্দ্ৰত জাকে জাকে মহিলা পৰীক্ষাৰ্থী। গুৱাহাটীৰ নেৰিমৰ পৰীক্ষা কেন্দ্ৰৰ 1801গৰাকী পৰীক্ষাৰ্থীৰ ভিতৰত মাত্ৰ 21জন পুৰুষ। বিপরীতে মহিলা প্রার্থীর সংখ্যা 1780গৰাকী। আশাবাদী ভালে চলিছে আর আহিছো এটা আশা করবলে ভালে লাগিছে। এইটোৰ ফার্স্ট এক্সপিৰিয়েন্স, চাও কেনেকুৱা হয়। ভালে, যেহেতু ফার্স্ট হয় তো এক্সাইটেড হয়। পরীক্ষাক লৈ সাজু হৈ আহিছো। এটা কোয়েশ্চন পেপার খন চাই আৰু এতিয়া কি বা হয় আৰু আহিছে বা কি। এইটো হৈছে আজি এটা 10+ আৰু এটা হৈছে 8+। রাজ্যৰ প্ৰায় প্ৰতিটো পৰীক্ষা কেন্দ্ৰত সমহাৰত চতুৰ্থ বৰ্গৰ পৰীক্ষাত বহিছে মহিলা পৰীক্ষাৰ্থী। একাংশ যুৱতী, আন একাংশ বিবাহিত, কাৰোবাৰ কোলাত কেঁচুৱা, কোনোবাগৰাকী বিশেষভাৱে সক্ষম। পৰিৱেশ পৰিস্থিতি ভিন্ন হলেও প্ৰতিগৰাকীৰ লক্ষ্য এটাই, এটা চৰকাৰী চাকৰি। চাকৰি কৰি পৰিয়াল নিৰাপত্তাৰ লগতে স্বাৱলম্বী হোৱাৰ চেষ্টাত চতুৰ্থ বৰ্গৰ পৰীক্ষাত বহিল লাখে লাখে মহিলা প্ৰাৰ্থী। ভালেই চলিছে আৰু, ভাল হ'ব বুলি আশা আছে আৰু। ঠিকে আছে, আহিছো। কেনেকুৱা আহে কুৱেশ্যনবোৰ, কমন পৰে নে নপৰে? ভালে হৈছে, ছোৱালীটো আহিছো, দুজনী আহিছো আৰু, এজনী দুমাহ হৈছে আৰু। ঠিকে আছে, চাকৰি পোৱাটো নিশ্চিত নেকি? গম নাপাওঁ। ঠিকে আছে আৰু, ঠিকে আছিলে। কুৱেশ্যন পেপাৰ টান আহিছিলে? ঠিকে আছিলে আৰু, টান মানে সহজে আছিলে। পৰীক্ষাৰ পেপাৰ মানে আজি অলপ ভালেই আহিছে বাৰু, কিন্তু মানে কি অলপ সময়টো অলপ কম হ'ল আৰু মেথছৰ চল্ভবিলাক অলপ মানে ডিটেইল হিচাপে আহিছে, যদিও মানে কি অলপ টাইমিংটো মানে কম হৈছে। দেওবাৰৰ দিনটোত ঘৰুৱা জঞ্জাল আনলৈ এৰি 42টা বিভাগৰ 5023টা পদৰ বাবে অনুষ্ঠিত চতুৰ্থ বৰ্গৰ পৰীক্ষাত যেনে অভিলেখ ৰচিলে ৰাজ্যৰ মহিলা পৰীক্ষাৰ্থীয়ে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।